নমস্কাৰ প্ৰিয়দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আৰু লগতে মোৰ সৈতে আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা। আমি দুয়োগৰাকী এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ আহিছোঁ, লৈ আহিছোঁ এটা বিশেষ খবৰ। হেনৰি কিছিঞ্জাৰ, আমেৰিকাৰ প্ৰাক্তন বিদেশ সচিব তথা বিশ্ব ৰাজনীতিৰ এগৰাকী প্ৰখ্যাত তথা প্ৰসিদ্ধ কূটনীতিবিদ তথা নোবেল বঁটা বিজয়ী হেনৰি কিছিঞ্জাৰৰ 100 বছৰ বয়সত মৃত্যু। কূটনীতিৰ সম্ৰাট বুলি যাক কোৱা হয়, এইগৰাকী কূটনীতিৰ সম্ৰাট আৰু ভাৰতৰ প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ মাজত কি ধৰণৰ সম্পৰ্ক আছিল, বা বিশ্বৰ ৰাজনীতিত হেনৰি কিছিঞ্জাৰৰ কি ধৰণৰ অৱদান আছিল, সেইখিনি বিষয় এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। পাৰ্থ, আপোনাৰ কাষলৈ আহিছোঁ। 100 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰিলে হেনৰি কিছিঞ্জাৰে। আজি হেনৰি কিছিঞ্জাৰৰ মৃত্যুৱে প্ৰাসংগিক কৰি তুলিছে এটা প্ৰশ্ন, যে ভাৰতৰ সৈতে কি সম্পৰ্ক আছিল, ভাৰতৰ মহিলা প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ সৈতে কি সম্পৰ্ক আছিল। জয়ন্ত, ধন্যবাদ। হেনৰি কিছিঞ্জাৰ যিসকল ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ বা যিসকলে ভূ ৰাজনীতিৰ ভূ ৰাখে, তেওঁলোকৰ কাৰণে সদা পৰিচিত এটা নাম হেনৰি কিছিঞ্জাৰ। আৰু আমি যিটো বিষয় আজি উত্থাপন কৰিব বিচাৰিছোঁ বা বিশ্লেষণ কৰাৰ অৱকাশ পাইছোঁ, সেই বিষয়টো হৈছে ভাৰতবৰ্ষৰ, আপুনি কৈছে, প্ৰথমগৰাকী মহিলা প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰে কি তেওঁৰ সম্পৰ্ক। প্ৰথমতে স্পষ্ট কৰি দিওঁ, ইন্দিৰা গান্ধীৰে হেনৰি কিছিঞ্জাৰৰ সম্পৰ্কত আছিল যথেষ্ট তিক্ততাপূৰ্ণ তেওঁলোক দুয়োজনৰ সম্পৰ্ক আছিল। এতিয়া প্ৰশ্ন হয়, কিয় সেই সম্পৰ্ক তিক্ততাপূৰ্ণ আছিলে, সম্পৰ্ক ভাল নাছিল কিয়? আমি যদি হেনৰি আলফ্ৰেড কিছিঞ্জাৰ ব্যক্তিজন কোন, তেওঁৰ হিষ্ট্ৰি কি, তেওঁৰ জন্ম ক'ত হৈছিল, সেই বিষয়ে এক মিনিটমান যদি কওঁ। হেনৰি কিছিঞ্জাৰৰ ফুল নাম আছিলে, সম্পূৰ্ণ নাম আছিলে হেনৰি আলফ্ৰেড কিছিঞ্জাৰ। তেওঁ আছিলে এগৰাকী ইহুদী। তেওঁৰ জন্ম হৈছিল জাৰ্মানীত 1923 চনত, যিহেতু 100 বছৰ হ'ল, 1923 চনত জাৰ্মানীত জন্ম হৈছিল। আৰু হিটলাৰে যেতিয়া জাৰ্মানীৰ নেতৃত্ব বহন কৰিছিল, আপুনি জানেই, ইহুদীসকলক, জুজসকলক উপৰ্যুপৰি অমানুষিক অত্যাচাৰ চলাইছিলে, হলোকাষ্ট কৰিছিলে, জীৱন্ত অৱস্থাতে জ্বলাই দিছিল বা হত্যা কৰিছিল ইত্যাদি। আৰু সেই সময়তে দ্বিতীয় বিশ্বযুদ্ধৰ পূৰ্বে 1938 চনত হেনৰি কিছিঞ্জাৰ, হেনৰি আলফ্ৰেড কিছিঞ্জাৰ 12 বছৰ বয়সতে জাৰ্মানী ত্যাগ কৰিবলগীয়া হৈছিল আৰু পৰিয়াল নিউয়ৰ্কলৈ গুচি গৈছিল। আৰু তাৰপিছত তেওঁৰ শিক্ষা ইত্যাদি নিউয়ৰ্কত হৈছিল। আৰু কালক্ৰমত আপুনি কৈছে, তেওঁ দুটা পষ্টত আছিলে, এটা হৈছে ছেক্ৰেটাৰী অফ ষ্টেট আৰু আনটো হৈছে নেশ্যনেল ছিকিউৰিটি এডভাইজাৰ। দুজন ৰাষ্ট্ৰপতিৰ সৈতে তেওঁ কাম কৰিছে, এজন হৈছে নিক্সন, আনজন হৈছে গেৰাল্ড ফৰ্ড, জি আৰ ফৰ্ড আৰু নিক্সনৰ সৈতে তেওঁ কাম কৰিছে। এতিয়া জয়ন্ত, আমি মূল বিষয়টোলৈ আনো। 1973-77 আমি নোবেল প্ৰাইজৰ কথা কৈছে, নোবেল প্ৰাইজ তেওঁ পাইছিলে সেই সময়ত 60-70 দশকত। মাৰ্কিন যুক্তৰাষ্ট্ৰই ভিয়েটনাম আক্ৰমণ কৰিছিলে, যুদ্ধ চলিছিলে, বিশেষকৈ ভিয়েটনামত যিহেতু কমিউনিষ্টৰ শাসন হৈছিল আৰু কমিউনিষ্টৰ শাসন প্ৰতিহত কৰিবলৈ, বামপন্থীৰ শাসন প্ৰতিহত কৰিবলৈ মাৰ্কিন যুক্তৰাষ্ট্ৰই ভিয়েটনামক আক্ৰমণ কৰিছিল। আক্ৰমণ বহু বছৰ ধৰি চলিছিল আৰু এই আক্ৰমণৰ অৱসান ঘটাইছিলে হেনৰি কিছিঞ্জাৰে, গতিকে সেইকাৰণে তেওঁক শান্তি নোবেল বঁটা দিয়া হৈছিল। হয়, তেওঁক যৌথভাৱে শান্তি নোবেল প্ৰদান কৰা হৈছিল ভিয়েটনামৰ যুদ্ধৰ অৱসান ঘটোৱাৰ বাবে 1973 চন। আপুনি ইতিমধ্যে উল্লেখ কৰিছে, ভিয়েটনামৰ নেতা লেট ডুক থুৰ সৈতে যৌথভাৱে শান্তিৰ নোবেল বঁটা আগবঢ়োৱা হৈছিল কিছিঞ্জাৰলৈ। হয়, তেওঁক শান্তিৰ নোবেল বঁটা আগবঢ়োৱা হৈছিল ভিয়েটনামৰ সেই নেতাজনৰ সৈতে 1973 চনত। এতিয়া মূল বিষয়টোলৈ আহোঁ। 70 দশকত, জয়ন্ত, আপোনাৰ মনত আছে, ভাৰত আৰু পাকিস্তানে যুদ্ধ কৰিছিল 1971 চনত কৰিছিল। 16 ডিচেম্বৰত পাকিস্তান সেনাবাহিনীয়ে আত্মসমৰ্পণ কৰিছিল, তেওঁলোকৰ 90,000 যি সৈনিক, তেওঁলোকে আত্মসমৰ্পণ কৰিছিল, 90,000 সৈনিকক ভাৰতলৈ আহিছিলে, সেই ইতিহাস সকলোৱে জানে। আৰু তেতিয়া মাৰ্কিন যুক্তৰাষ্ট্ৰই, জয়ন্ত, সমৰ্থন দিছিল পাকিস্তানক। আৰু যুদ্ধৰ পূৰ্বে মাৰ্কিন যুক্তৰাষ্ট্ৰই পাকিস্তানক কিয় সমৰ্থন দিছিল, তাৰো এক ইতিহাস আছে, তাৰো এক বিশ্লেষণ আছে, ইণ্টাৰনেটত উপলব্ধ, বা যিসকল ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ তেওঁলোকে জানে। কিন্তু যুদ্ধৰ পূৰ্বে হেনৰি কিছিঞ্জাৰ এক বাৰ্তালাপত মিলিত হৈছিল ইন্দিৰা গান্ধীৰ সৈতে। ইন্দিৰা গান্ধীৰ সৈতে তেওঁ সাক্ষাতো কৰিছিল ইন্দিৰা গান্ধীক যুদ্ধৰ পূৰ্বে, আৰু টেলিফোনত বহুকেইটা বাৰ্তালাপত তেওঁ লিপ্ত হৈছিল, কথা পাতিছিলে। যিহেতু আমেৰিকাই পাকিস্তানক সমৰ্থন দিছিলে, গতিকে পশ্চিম পাকিস্তানে পূব পাকিস্তানত আক্ৰমণ কৰিছিল, পশ্চিম লাখ লাখ মানুহৰ ভাৰতত প্ৰব্ৰজন হৈছিল। চাগৈ 1971 চনৰ মাৰ্চ মাহত সামৰিক শাসন প্ৰৱৰ্তন কৰা হৈছিল পূব পাকিস্তানত। পশ্চিম পাকিস্তানে, অৰ্থাৎ পাকিস্তানে, ইছলামিক ৰিপাব্লিক অফ পাকিস্তানে সেই সময়ত পাকিস্তানৰ মুৰব্বী জেনেৰেল ইয়াইয়া খানৰ নেতৃত্বত সামৰিক শাসন আৰম্ভ কৰিছিল আৰু অমানসিক অত্যাচাৰ চলাইছিল পূব পাকিস্তানৰ সেই বেংগলী ভাষা কোৱা লোকসকলৰ ওপৰত। আৰু তাৰ পৰৱৰ্তী সময়ত তাৰ পৰিণতিতে বাংলাদেশৰ জন্ম হৈছিল। আৰু যেতিয়া অমানসিক অত্যাচাৰ চলাইছিল, ভাৰতবৰ্ষলৈ প্ৰব্ৰজন ঘটিছিল প্ৰায় 2 কোটি বাংলা সেই সময়ৰ পূব পাকিস্তানৰ লোকৰ ভাৰতবৰ্ষত, তেতিয়া পাকিস্তান আক্ৰমণ কৰিছিল ইত্যাদি। কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰই সমৰ্থন দিছিল পাকিস্তানক, আৰু ইন্দিৰা গান্ধীৰ সৈতে বহুবাৰ বাৰ্তালাপত লিপ্ত হৈ
মার্কিন যুক্তরাষ্ট্রৰ সেই সময়ৰ সেক্রেটারি অফ স্টেট গৰাকীয়ে কনভিন্স কৰিবলৈ চেষ্টা কৰিছিল, পতিয়ন নিয়াবলৈ চেষ্টা কৰিছিল শ্রীমতী ইন্দিৰা গান্ধী যাতে তেওঁ আক্রমণ নকৰে ইত্যাদি ইত্যাদি। কিন্তু শ্রীমতী গান্ধী দৃঢ় প্রতিজ্ঞ আছিল, তেওঁ পাকিস্তানক আক্রমণ কৰাৰ ক্ষেত্ৰত দৃঢ় প্রতিজ্ঞ আছিল, কাৰণ তেওঁ জানিছিল যুদ্ধখন তেওঁ জয়লাভ কৰিব আৰু যি বাংলাদেশ ক্রাইসিস বা ইষ্ট পাকিস্তানৰ যিটো সংকট সেই মানৱীয় সংকট দূৰ হ'ব। তাৰ পিছত যেতিয়া সেই সময়ত মার্কিন ৰাষ্ট্ৰপতি আছিল ৰিচাৰ্ড নিক্সনে কথা বতৰা পাতিলে কিসেঞ্জাৰৰ সৈতে, স্বাভাৱিকতে নিক্সনে সুধিলে কি হল, আপুনি কথা পাতিছিল শ্রীমতী ইন্দিৰা গান্ধীৰ সৈতে, বাৰ্তালাপত লিপ্ত হৈছিল, টেলিফোনিক বাৰ্তালাপত লিপ্ত হৈছিল, কি কথা বতৰা পাতিলে। তেতিয়া সেই সময়ত এই দুইজন অর্থাৎ ৰাষ্ট্ৰপতি নিক্সন আৰু কিসেঞ্জাৰৰ যি বাৰ্তালাপ সেয়া বাণীবদ্ধ হৈ আছিলে, আৰ্কাইভেল পাৰ্পাজৰ কাৰণে সাঁচি ৰাখিবৰ কাৰণে বাণীবদ্ধ হৈ আছিল, ৰেকৰ্ড কৰা হৈছিল। তেতিয়া কিছু অপমানসূচক, কিছু নহয় গুৰুতৰ কিছু অপমানসূচক মন্তব্য ইন্দিৰা গান্ধীৰ প্ৰতি উদ্দেশ্যি হেনৰী কিসেঞ্জাৰে কৰিছিলে। তেওঁ প্ৰথমতে কৈছিল ডাইনীৰ সৈতে তুলনা কৰিছিল শ্ৰীমতী ইন্দিৰা গান্ধীক, ডাইনীৰ সৈতে তুলনা কৰিছিল যেতিয়া বৃদ্ধ ডাইনী বুলি কৈছিল। যদি ইংৰাজীত যি দুটা শব্দ ব্যৱহাৰ কৰিছিল মই লুজলি যদি ট্ৰান্সলেট কৰোঁ, ৰূপান্তৰ কৰোঁ, বৃদ্ধা ডাইনী বুলি ইন্দিৰা গান্ধীক কৈছিলে, সম্বোধন কৰিছিল নিক্সনৰ সৈতে সেই বাৰ্তালাপত। নিক্সনে তাৰ প্ৰত্যুত্তৰ দিছিলে এনিৱে ইণ্ডিয়ানছ আৰ বাষ্টাৰ্ডছ, ভাৰতবৰ্ষৰ লোকসকল যাৰ সন্তান বুলি। তাৰ প্ৰত্যুত্তৰ কোনে দিছিলে? নিক্সনে দিছিলে, ৰাষ্ট্ৰপতিগৰাকীয়ে দিছিলে। আৰু বিভিন্ন সময়ত ৰিচাৰ্ড নিক্সনে ভাৰতীয় মহিলাসকলক উদ্দেশ্যি এনে কটু মন্তব্য কৰিছিল যিবোৰ মন্তব্য ৰাজহুৱাভাৱে কৰা নিষেধ বুলি, এক প্ৰকাৰ নিষিদ্ধ বুলিয়ে ক'ব পাৰি। নাৰীক অসন্মান কৰিছিল, বিশেষকৈ ভাৰতীয় নাৰীক অসন্মান কৰিছিল, বা যিবোৰ ভাৰতবৰ্ষক অপমান কৰিছিল, নাৰী বিদ্বেষী কথা কৈছিলে, ভাৰতবৰ্ষৰ মহিলা আবেদনময়ী নহয় বুলি কৈছিলে, বা ভাৰতবৰ্ষৰ মহিলাসকলৰ যি পৰিস্থিতি সেই শোচনীয়, বা তেওঁলোকৰ যি আচৰণ সেয়া শোচনীয় বুলি কৈছিল বিভিন্ন সময়ত। গতিকে এক প্ৰকাৰ এইগৰাকী ব্যক্তিয়ে ৰিচাৰ্ড নিক্সন কিছুদিনৰ আগতে, ক্ষমা কৰিব হেনৰী কিসেঞ্জাৰে, কিছুদিনৰ আগতে ভাৰতবৰ্ষলৈ আহিছিল। আজি এবছৰ আগতে হিন্দুস্তান টাইমছৰ এক অধিৱেশনত ভাৰতবৰ্ষলৈ আহিছিলে। তেওঁ ভাৰতবৰ্ষৰ সেই সময়ৰ প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰতি তেনেধৰণৰ কটু মন্তব্য কৰিছিল। মন কৰিব, ইন্দিৰা গান্ধীৰ কথা আমি এই সময়ত পাতিবই লাগিব, বিশ্লেষণ কৰিব লাগিব। আমেৰিকাক প্ৰত্যাহ্বান জনাইছিলে সেই সময়ত ইন্দিৰা গান্ধীয়ে, কাৰণ সেই সময়ত USSR ভাৰতৰ বন্ধু আছিলে, USSR আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মাজত শত্ৰুতাৰ সম্পৰ্ক আছিলে, শীতল যুদ্ধ চলি আছিলে। ইয়াৰে পৰিপ্ৰেক্ষিততে ইন্দিৰা গান্ধীক উদ্দেশ্যে এনেবোৰ কটু মন্তব্য কৰিছিলে। অৰ্থাৎ USSR-ৰ সৈতে ভাৰতৰ সম্পৰ্ক মধুৰ আছিল, আৰু তাৰ কাৰণে ইন্দিৰা গান্ধীক কেনেদৰে টাৰ্গেট কৰি লৈছিল, কটু মন্তব্য কৰিছিল, অশ্লীল মন্তব্য, যাৰ বিশ্লেষণ ইতিমধ্যে আপুনি আগবঢ়ালে, যি অশ্লীল মন্তব্যৰে কেৱল ইন্দিৰা গান্ধীয়ে নহয় সমগ্ৰ ভাৰতবাসীকে অপমান কৰিছিল। শীতল যুদ্ধৰ কথা পাৰ্থ আপুনি উল্লেখ কৰিলে, ৰাছিয়া আৰু আমেৰিকাৰ মাজত যি শীতল যুদ্ধ, যে বিশ্ব কাৰ মতে চলিব, আচলতে কাৰ নিৰ্দেশত বিশ্ব চলিব, আমেৰিকা নে ৰাছিয়া, তাক লৈ যিখন শীতল যুদ্ধ চলি আছিল, যদি বা প্ৰত্যক্ষভাৱে কোনো ধৰণৰ সংঘাত হোৱা নাছিল যি বিষয়ক কেন্দ্ৰ কৰি শীতল যুদ্ধ, আৰু এই শীতল যুদ্ধৰে সম্ৰাট বুলি অভিহিত কৰা হৈছিল এইগৰাকী কিসেঞ্জাৰক, এইগৰাকী কূটনীতিবিদক, যদি সেই সম্পৰ্কত হয়, সেই সন্দৰ্ভত মই আৰু এটা কথা ইয়াত কৈ থওঁ। এই দুজন ৰাষ্ট্ৰপতি আৰু ছেক্ৰেটাৰী অফ ষ্টেটৰ যি টেলিফোনিক কনভাৰ্চেশ্যন, সেই কনভাৰ্চেশ্যন ৰাজহুৱা কেনেকৈ হ'ল? তেওঁলোকে বাণীবদ্ধ কৰি থৈছিল, আমেৰিকাৰ যি ষ্টেট ডিপাৰ্টমেণ্ট যাৰ দায়িত্বত থাকে তেওঁলোকে সেই কনভাৰ্চেশ্যন বাণীবদ্ধ কৰি থৈছিল, সেয়া এক নিয়ম। আৰু এটা নিৰ্দিষ্ট সময়ৰ পিছত, 20-25 বছৰৰ পিছত, সেই বাণীবদ্ধ কৰি থোৱা তথ্যসমূহ বা লিখিত তথ্যসমূহ বা যিসমূহ তথ্য তেওঁলোকৰ দেশৰ যিসমূহ তথ্য তেওঁলোকে সংগ্ৰহ কৰি ৰাখে, সেইবোৰ ডিক্লাছিফাই কৰে, ৰাজহুৱা কৰে। 2005 চনত এই বাৰ্তালাপ তেওঁলোকে ৰাজহুৱা কৰিলে, সমগ্ৰ বিশ্বই গম পালে। ৰিচাৰ্ড নিক্সন ঢুকাল, তেওঁৰ মৃত্যু হ'ল, কিন্তু হেনৰী কিসেঞ্জাৰ 2005 চনত জীৱিত আছিলে, স্বাভাৱিকতে। তেওঁ তেতিয়া ক্ষমা খুজিলে, তেওঁ ক'লে বিশেষ পৰিস্থিতিত, বিশেষ প্ৰেক্ষাপটত সেই মন্তব্য তেওঁ কৰিছিলে। ছেক্ৰেটাৰী অফ ষ্টেট হিচাপে ব্যক্তিগতভাৱে তেওঁ সেই মন্তব্য কৰা নাই। ইন্দিৰা গান্ধীৰ প্ৰতি তেওঁৰ সদায় সন্মান আছে, এই কথা হেনৰী কিসেঞ্জাৰে ৰাজহুৱা হোৱাৰ পিছত ভাৰতবৰ্ষৰ এটা সংবাদ প্ৰতিষ্ঠানেৰে হোৱা সাক্ষাৎকাৰত তেওঁ সেই কথা স্পষ্ট কৰিলে। এতিয়া আপুনি শীতল যুদ্ধৰ কথা কৈছে, স্বাভাৱিকতে তাৰ লগতে কিন্তু পাঠ উল্লেখ কৰিব পাৰি, তেতিয়াৰ যিটো পৰিৱেশ আছিল এতিয়া সম্পূৰ্ণ বিপৰীত পৰিৱেশ। আমেৰিকাই পাকিস্তানক সমৰ্থন কৰিবলৈ গৈ ইন্দিৰা গান্ধীক সমালোচনা কৰিছিল, কিন্তু এতিয়া পৰিৱেশ সম্পূৰ্ণ পৃথক, নহয় জানো? হয়, এতিয়া পৰিৱেশ সম্পূৰ্ণ পৃথক। ভাৰতবৰ্ষৰে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মধুৰ সম্পৰ্ক, USSR অৰ্থাৎ বৰ্তমান ৰাছিয়া, আগতে USSR আছিলে, ৰাছিয়াৰ সেই ধৰণৰ শক্তি নাই,
ইউনিপোলার ওয়ার্ল্ড বলি কব পারে যত একমাত্র সম্রাট মার্কিন যুক্তরাষ্ট্র চাইনায় মার্কিন যুক্তরাষ্ট্রক বিভিন্ন দিকত প্রত্যাহ্বান জানাবলৈ যদি চেষ্টা করেছে যদিও পড়া নাই এই মুহূর্তত ভারতবর্ষ অগ্রসর হয়েছে বিশ্বৰ বুকুত নিজকে প্রতিষ্ঠা করার দিকত ভারতবর্ষ অগ্রসর হয়েছে বিশ্বৰ প্রতিখন দেশে ভারতবর্ষ গুরুত্ব সহকারে লয় গতি আর আজির তারিখ সন্ত্রাসবাদক প্রশ্রয় দিয়া পাকিস্তানের বিরুদ্ধে আমেরিকা যথেষ্ট সরব আর হেনরি কিসিঞ্জারে একটা কথা কৈছিল বিদেশ নীতির ক্ষেত্রে কোনো ধরনের নীতি কোনো ধরনের প্রমূল্যবোধ নাথাকে কোনো ধরনের নৈতিকতা নাথাকে মরালিটি কোনো ধরনের নাথাকে বিদেশ নীতির অন্যতম একমাত্র উদ্দেশ্যটো হৈছে নিজের দেশখনক সুরক্ষা প্রদান করা আর নিজের দেশখনক সুরক্ষা প্রদান করার স্বার্থত যদি আন এখন দেশক তৃতীয় এখন দেশক আক্রমণও করব লাগে সেইখন দেশের লোক হত্যাও করব লাগে সেয়াও বিদেশ নীতি গ্রহণযোগ্য এয়াই আছিল হেনরি কিসিঞ্জারের বেদবাক্য আর এই বেদবাক্যকে পরবর্তী সময়ত কূটনীতিবিদসকলে ফলো করে আছে ভারতবর্ষের বেলিকাও দেখব আপনি ভারতবর্ষের একই বেদবাক্য যেতিয়া রাশিয়া আর ইউক্রেনের যুদ্ধ চলি আছিল ভারতবর্ষ বহু লোকের মৃত্যু হয়েছিল ভারতবর্ষে দুইখনকে সমর্থন বা দুইখনের সঙ্গে সম দূরত্ব বজায় রাখিছিল ইসরায়েল আর এটা হামাসের যুদ্ধ প্যালেস্টাইনের সত্যিও সমদূরত্ব হামাসক বড় সমর্থন দিব পৰা নাযায় সন্ত্রাসবাদী সংগঠন ইসরায়েলের সমদূরত্ব নিরপেক্ষ স্থিতি বা নিজের দেশক সুরক্ষিত করে রাখবলে সকল গ্রহণযোগ্য হেনরি কিসিঞ্জারে সেই কথা কৈছিল আর শীতল যুদ্ধকো সেই ধরনে লৈ গৈছিল আর পরবর্তী সময় শীতল যুদ্ধখনের সফল পরিসমাপ্তি যেটা ঘটিছিল তেতিয়া আমেরিকা একটা এডভান্টেজিয়াস পজিশনত আছিল হয় শীতল যুদ্ধৰ কথা আপুনি জনালে আৰু বিশেষকৈ চীন আৰু আমেরিকার যে সম্পর্ক এই ক্ষেত্রতো তেওঁ বিশেষ এটা ভূমিকা গ্রহণ করেছিল আনকি তেওঁ যেতিয়া 100 বছৰ হৈছিল তেতিয়াও আনকি তেওঁ চীন ভ্রমণ করে সম্পর্কক এটা যাতে গতি দিব পৰা যায় মাত্রা দিব পৰা যায় এই ক্ষেত্রতো তেওঁ চেষ্টা চলাইছিল হয় হেনরি কিসিঞ্জার এনে এজন ব্যক্তি জয়ন্ত যিজন ব্যক্তিয়ে দ্বিতীয় বিশ্বযুদ্ধৰ পিছৰ পৰা বিশ্বৰ যি পরিক্রমা রাজনৈতিক পরিক্রমা ভূ রাজনৈতিক পরিক্রমা স্বচক্ষে চকুর সন্মুখত দেখিছে ফ্রেন্স সিটার হয়ে থাকা নাই সন্মুখত বহি দেখিছে বা জড়িত হয়ে পড়েছে সে ভিয়েতনাম ওয়ারে কক ভারত পাকিস্তানের যুদ্ধই কক বা ইয়ন কিপু ওয়ারে কক বা অন্যান্য যিবোৰ বিশ্বৰ সেই সময় পরিঘটনাবোৰ সন্মুখৰ পৰা দেখিছে আর জড়িত হৈ পৰিছে তাৰে পরিপ্রেক্ষিতত আমেরিকা সমগ্র বিশ্বৰে যিখন দেশতে কিবা এটা ঘটনা ঘটে সেই দেশখনৰ সৈতে প্রত্যক্ষভাৱে জড়িত হৈ পৰে গতিকে হেনরি কিসিঞ্জার সেই দিকৰ পৰা এজন বিশ্বৰ অন্যতম কূটনীতিবিদ হিচাপে নিজকে প্রতিষ্ঠা কৰিছিল আৰু আপুনি চাইনাৰ কথা শুনিছে এই যে টেলিফোনিক বার্তালাপ হয়েছিল ইন্দিরা গান্ধীর সঙ্গে আর তারপর রিচার্ড ডিকসনের সঙ্গে ইন্দিরা গান্ধীর সঙ্গে সাক্ষাৎ করার ইন্দিরা গান্ধীর সঙ্গে কথা বতরার পূর্বে গোপনে চাইনালৈ আহিছিল গোপনে চাইনালৈ আহিছিল কথাটো হৈছে চাইনা আর ইউএসএসআর এটা সুসম্পর্ক আছিল চাইনাক যাতে ইউএসএসআর পৰা আঁতৰাই আনিব পাৰি তেনে ধরনের প্রচেষ্টা 70ৰ দশকত হেনরি কিসিঞ্জারে লৈছিল আর সেই প্রচেষ্টার অংশবিশেষ আছিল পাকিস্তানের সঙ্গে বন্ধুত্ব পাকিস্তানক লঞ্চপ্যাড হিসাবে ব্যবহার করে চাইনাক প্রভাবিত করার চেষ্টা করেছিল মার্কিন যুক্তরাষ্ট্র হেনরি কিসিঞ্জারের যোগেদি যাতে ইউএসএসআর শক্তিশালী রূপত আত্মপ্রকাশ নহয় কারণ ইউএসএসআরক ইতিমধ্যে ইন্দিরা গান্ধী আনকন্ডিশনেল সমর্থন বিনা শর্তে সকলো সমর্থন প্রদান করলে বহু বছরের এখন ফ্রেন্ডশিপ চুক্তি বন্ধুত্ব চুক্তি স্বাক্ষর করা হলে ভারতবর্ষ আর ইউএসএসআর গতি ভারতবর্ষ আর ইউএসএসআরক যাতে একাশরীয় করব পারি ইয়ারে এক প্রচেষ্টা কূটনৈতিক প্রচেষ্টায় গোপনে চীন দেশে আসছিল আর পরবর্তী সময় আজি কিছুদিন আগত চীন দেশ ভ্রমণ করেছিলেন গতি চীনের বৈদেশিক নীতির ক্ষেত্রতো যথেষ্ট প্রভাব হেনরি কিসিঞ্জারে যথেষ্ট প্রভাব বিস্তার করেছিল গতি মানে পুনের কোথাও বিশ্বের প্রতিটি পরিঘটনার কার্যকালত তেওঁ প্রত্যক্ষদর্শী আছিল নতুবা প্রত্যক্ষ বা পরোক্ষভাবে জড়িত হয়ে আছে মুঠর উপর বিশ্ব রাজনীতির এগারী প্রভাবশালী কূটনীতিবিদ যিনি 100 বছর বয়সত শেষ নিঃশ্বাস ত্যাগ করলে আর কোনো রাষ্ট্রপতির বাহিরে আমেরিকার বৈদেশিক নীতিত আটাইতকৈ প্রভাব থকা এগারী কূটনীতিবিদ আছিল হেনরি কিসিঞ্জার আর এগারী কূটনীতিবিদর মৃত্যুত এই মুহূর্তে বিশ্বজুড়ি এক প্রকার শোকর ছাও পড়া পরিলক্ষিত হয়েছে স্বাভাবিক বিশ্বজুড়ি শোকর ছাও পড়া পরিলক্ষিত হয়েছে আর আপনি মন করব শেষ কথাটো হয়েছে এগারী সেক্রেটারি অফ স্টেটে নোবেল প্রাইজ পাইছে কমান ফলো করে কমান কারপরা রাষ্ট্রপতির পর রাষ্ট্রপতিয়ে নাই পাওয়া কিন্তু সেক্রেটারি অফ স্টেট গরাকীক শান্তি নোবেল বঁটা দিয়া হয়েছে ইয়ার পরে গম পাওয়া যায় কূটনৈতিক দিকরপা প্রভাব কেনেকা আছিল কিমান আগ্রহ আছিল হয় জয়ন্ত ধন্যবাদ পার্থ এইখানে বিশ্লেষণ আগবহালে আর বিশেষ ভারতের সঙ্গে যে সম্পর্ক ইন্দিরা গান্ধীর সঙ্গে যে তিক্ততাপূর্ণ সম্পর্ক ফোন টেপিং সেয়া 2005 চনত প্রকাশ পাইছিল আর তারপর কোনো একটা বিশেষ পরিস্থিতিত ইন্দিরা গান্ধীর বিরুদ্ধে তথা ভারতবাসীর বিরুদ্ধে তেনেকা মন্তব্য করা বলে স্পষ্টীকরণ আগবহাছিল 100 বছর বয়সত শেষ নিঃশ্বাস ত্যাগ করলে হেনরি কিসিঞ্জারে
Thank you.